মহাৰাজক চিন্তিত দেখি কামটোত হয় ভয় দিলো হয় পিছে কৰিব নোৱাৰিলে নিজৰ জীৱনলৈ বিপদ মাতি অনা হব কথাটো বুজিব পাৰিছা নহয় বুজিছো কামটো কৰিব নোৱাৰিলে কিন্তু আমাৰ দুইজনৰে বিপদ জানিবা নিশ্চয় কলা শিশুটো বৰ বন্ধুপ্ৰিয় মন জয় কৰিবলৈ হলে প্ৰথমতে লগৰ কেইজনক হৰি বিৰোধী কৰি তুলিব লাগিব কৰিব লাগিব হৰি বোলা ভাই হৰি নামৰ বিনে আন গতি নাই হে হৰি বোলা ভাই হৰি বোলা ভাই হৰি বোলা ভাই হৰি নামৰ বিনে আৰু আন গতি নাই হে হৰি বোলা ভাই হ'ব হৰি বোলা ভাই আজি আমাৰ পৰম সৌভাগ্য দুজনা গুৰুৰ দৰ্শন লভিলো পিছে ভাল কথা পিছে গুৰু আদেশ মানি চলাটো চব প্ৰধান লক্ষণ নহয় জানো নিশ্চয় মহামানী গুৰু দুজনে হৰি ভক্তিৰ পথত আগবাঢ়িবলৈ উপদেশ দিব আমি কিয় নামানিম গুৰুদেৱ নিশ্চয় মানিম প্ৰহ্লাদ গুৰুদেৱ এইখন দৈত্যপতি হিৰণ্যকশিপুৰৰ ৰাজ্য এই ৰাজ্যত হৰি নাম লোৱাটো পাপ মানে মহাপাপ এই হেতুকে এই আশ্ৰমত থাকি একান্ত মনে বামানৰ শাস্ত্ৰ অধ্যয়ন কৰিব লাগিব বুজিব পাৰিছা নহয় পাৰিছো গুৰুদেৱ পাৰিব তোমালোকে জোপনি এখন লিখিব পাৰিছা জানো পাৰিছো গুৰুদেৱ পাৰিব কেলে নোৱাৰিব পাৰিব তেতিয়াহলে লিখা দৈত্যপতি হিৰণ্যকশিপুৰ আমাৰ ঈশ্বৰ এই বাক্য শাৰী তিনি শাৰীকৈ লিখা ভালকে লিখা দেই কি লিখিলা এইজনে ভাল লিখিলে এইজনে লিখিছে দৈত্যৱতী হিৰণ্যকশিপুৰ আমাৰ বোলে পিছৰ নহয় ঈশ্বৰ চাও তুমি কি লিখিলা লিখিছে দৈত্যপতি হিৰণ্যকশিপুৰ আমাৰ ঈশ্বৰ নহয় ঈশ্বৰ ভালকে লিখ দঁতাল হাতী আমাৰ ঈশ্বৰ দঁতাল হাতী দৈত্যপতি চাও বাছা তুমি কি লিখিলা আচ্ছা বহা দাদা ইচোন একোৱে নিলিখিলে দৈত্যপতি হিৰণ্যকশিপুৰ আমাৰ ঈশ্বৰ চিন্তা কৰি লিখিবা দেই চাও বাছা তুমি কি লিখিলা লিখিছে লিখোতে ভালেই লিখিছে পূবৰ পৰা পশ্চিমলৈ একদম ঢাল খাই গৈছে চাও বাছা তুমি কি লিখিলা
লওক গুৰুদেৱ। লিখাই ভালকে লিখ, ভালকে লিখ। কথা প্ৰহ্লাদ, গুৰুদেৱ। চাও তুমি কি লিখিলা। লওক গুৰুদেৱ। এতিয়া মাৰিলে কি লিখিলা চোৱা। সত্যম শিৱম সুন্দৰ। তই মৰিবি মৰিবি, আকৌ মাৰিবি, লগতে আমাৰ দুটাকো মাৰিবি। বুজাই দিয়া, বুজাই দিয়া। সাৱধান প্ৰহ্লাদ, আমাৰ শিক্ষা নামানিলে আমাক কিন্তু বেত্ৰাঘাত পৰ্যন্ত শাস্তি দিয়া অধিকাৰ ৰজাই আমাক দিছে। গুৰুদেৱ, ইয়াত সহস্ৰ হৰিনামৰ ভক্তি থাকিলে আপোনালোকৰ সমস্ত বেত্ৰাঘাত হৰিয়ে নিষ্ফল কৰিব। লিখা পঢ়া বাদ দিয়া। এতিয়া এজন এজনকৈ কোৱা, কোনে কি কৰি ভাল পায়। মৃগয়া কৰিব লাগে। বনৰ পশু পক্ষী যিমান আছে হত্যা কৰি বহা পাৰিবই। গুৰুদেৱ, মই খাই বৰ ভাল পাওঁ। বাপেকৰ নিচিনা। অলপ মোৰ নিচিনা। বহা বহা। বাহু পাৰিবই, পাৰিব। দৈত্য বংশ নাম ৰাখিবই। খাই ভাল পায় একদম বুলিছ নাই। হাতী পিঠিত উঠি ভাল পায়, পাৰিবা। হাতী পিঠিত উঠি জাপ মাৰি নিদিবা। বহা। গুৰুদেৱ, মই তৰোৱাল যুদ্ধ লাগি বৰ ভাল পাওঁ। তৰোৱাল। পাৰিব, তৰোৱাল যুদ্ধ কৰি চব ধ্বংস কৰি দিব লাগে। বাছা তুমি হল হল। তুমিনো কি কৰি ভাল পোৱা। গুৰুদেৱ, মোৰ হৰিনাম গাই বৰ ভাল লাগে। মাৰিলে এই সোপাকো মাৰিলে, আমাৰ দুটাকো মাৰিলে। ইহঁতৰ কথা বতৰা শুনি ভোকহে লাগিছে। মোৰ ভোক লাগিছে। তোমালোকে পাঠ আওৰাই থাকা। আমি খাওঁতকে গৈ খাওঁতকে আহোঁগৈ দেই। দাদা মানে অকল খাওঁ খাওঁকে থাকে, কিন্তু চেহেৰা এইটো। মই তথাপিতো খাওঁ খাওঁকে নাথাকো, হ'লেও মই কেইটামান খাই আহো দেই। তোমালোকে আওৰাই থাকা। প্ৰহ্লাদ, গুৰুদেৱহঁত গ'ল। ব'লা, এতিয়া আমি গছজোপাৰ তলত বহি কালি গোৱা নামটিকে গাওঁ। হৰিনাম লবলৈ মই এলাহ নকৰো, ভালহে পাওঁ। কিন্তু গুৰুদেৱসকলে খং কৰে বুলি বেয়া লাগে। ৰবা, মই চাই আহোঁগৈ। গুৰুদেৱহঁত বহুত দূৰ পালেগৈ। আৰম্ভ কৰা।
আহা তেন্তে হৰি বোল ভাই হৰি বোল ভাই হৰি নামৰ বিনে আৰু আনৰ গতি নাই হৰি বোল ভাই হৰি বোল ভাই হৰি বোল ভাই হৰি নামৰ বিনে আৰু আনৰ গতি নাই হৰি বোল ভাই হৰি বোল ভাই হৰি বোল ভাই হৰি নামৰ বিনে আৰু আনৰ গতি নাই হৰি বোল হৰি বোল ভাই হৰি বোল ভাই কি ঐ মই নহয় নহয় ইহঁতি ইহঁতিহে মই নহয় মই নহয় হৰি বোল ভাই মই নহয় হৰি বোল ভাই হৰি বোল ভাই মই নহয় যত যিমান ৰাজ্যত হৰি নাম সকলোৰে মূল এই উৎপত্তিয়াটো এৰা তই ইহঁতক এতিয়াই ৰজাৰ ওচৰত গতাই দিয়াহে কথা নহলে হৰি বোলা ভাই হৰি বোলা ভাই